Panguri Bazar or to Belboron Hoba Madurgar. It will post it Taki Pillai opening Koribule Pai Moy Coop, Mona Palagi, Aromoy Asset Bad Bissaisu, the Madurgai, Amar Bittisi on Solot, Suman Jati Jonagosti Asse, Hokolo Majot, Santi Bozairako. বা একতা বজাই রাখক আৰু উন্নয়ন হওক সেইটো বিষয় লৈ মই মা দুৰ্গা ওচৰত মই আশীৰ্বাদ বিচাৰিছোঁ আৰু মই আমি বিপিএফ দলৰ হৈ পেলাই গোটেই বিকশিত বাকী ৰাইজলৈ মা দুৰ্গাৰ যিটো পূজা হ'বলৈ গৈ আছে মই শুভেচ্ছা জনাইছোঁ গোটেই বিকশিত বাকী ৰাইজলৈ যে অহা কালি পৰা যিটো দুৰ্গা পূজা হ'ব সেইটো যাতে সাৰ্থক হৈ যায় সেইখিনি কথা